লেব্ৰিয়ান, তোমালোকৰ অতি এটি দুখৰ খবৰ যে তোমালোকৰ এইচ এছ এল চিৰ যি 18 তাৰিখে অসমীয়া পৰীক্ষা আছিল, সেই পৰীক্ষাটো এতিয়া কি কৰাইছে, বাতিল কৰাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এই কথা জনালে যে তোমালোকৰ অসমীয়া এক্সামটো কেঞ্চেল কৰা হৈছে। লোহিত খাবলু কেন্দ্ৰৰ ইনচাৰ্জক অধ্যৱস্থা কৰিছে অসম আৰক্ষীয়ে। বিজ্ঞানৰ নিচিনাকৈ তোমালোকৰ কি হৈছে, এইবাৰ অসমীয়া প্ৰশ্ন কাকত ফাটি লৈছে, সেইবাবে তোমালোকৰ কি এক্সামটো কেঞ্চেল কৰা হৈছে। পৰৱৰ্তী পৰীক্ষাৰ যেতিয়া তোমালোক ডেট ঘোষণা কৰিব তেতিয়া মই জনাই দিম। তাৰ বাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, তোমালোকে হতাশ নহ'বা। মই তোমালোকৰ ভালে হ'ল, নিশ্চয় পঢ়িবলৈ বেছি সময় পাইছা। মই তোমালোকক অসমীয়া গোটেই কিতাপখনৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক দেখুৱাই দিছোঁ, তোমালোকে ভিডিঅ'টো চাই তাৰ পৰা কোৱানবিলাক চাব পাৰিবা। আৰু মই গ্ৰামাৰৰ ভিডিঅ' দিম, লগতে ইম্পৰ্টেণ্ট এপ্লিকেশ্যনৰ তাত তোমালোকৰ যি আবেদন বা প্ৰতিবেদন আহিব সেইবিলাক দিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈবা, তোমালোকক মই সেইবিলাক তোমালোকে চাব পাৰিবা। ভিডিঅ'টো ৰাতি বনোৱাৰ বাবে ভইচটো সৰু হৈছে, তাৰ বাবে তোমালোকে ক্ষমা কৰিবা।